শিক্ষার্থী বন্ধু সকল, এতিয়া আহক আমি অস্তিত্ববাদনো কেনেকৈ শিক্ষাক প্ৰভাৱিত কৰিছে এই সম্পৰ্কে আমি আলোচনা কৰোঁ। স্বাভাৱিকতে অস্তিত্ববাদ 20 শতিকাৰ মধ্যভাগত আমাৰ মাজত উদ্ভৱ হোৱা এক নতুন ৱে অফ লুকিং এট থিংছ, অৰ্থাৎ এক দৰ্শন। গতিকে আমি এই অস্তিত্ববাদ এক নতুন দৰ্শন হিচাপে আমি কেনেকৈ ইয়াক আমাৰ শিক্ষাৰ ক্ষেত্ৰত আমি তাক সংযোগ কৰিব পাৰো বা ই শিক্ষাৰ চিন্তাৰ চৰ্চাত কেনেকৈ প্ৰভাৱান্বিত কৰিছে এই সম্পৰ্কে জানিব পাৰো। এতিয়া আমি প্ৰথমে জানিবলৈ চেষ্টা কৰোঁ অস্তিত্ববাদে শিক্ষাৰ লক্ষ্যৰ ক্ষেত্ৰত কেনেধৰণৰ মতামত আগবঢ়াইছে। এতিয়া আমি পূৰ্বতেই কৈছো যে অস্তিত্ববাদৰ মূল ধাৰণাটোৱেই হৈছে ব্যক্তিৰ অস্তিত্ব, ব্যক্তিসত্তাৰ অস্তিত্ব বা ব্যক্তিৰ স্বপৰিচয় বা স্বকীয়তাৰ যি অস্তিত্ব বা যাৰ যি মূল্য সেইটোৰ ওপৰত গুৰুত্ব দিছে। স্বাভাৱিকতে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ৰাষ্ট্ৰৰ প্ৰভাৱ ব্যক্তিৰ জীৱনৰ ওপৰত, প্ৰতিষ্ঠিত সমাজৰ নীতি নিয়ম মূল্যবোধৰ প্ৰভাৱে সাংঘাতিক ৰূপে ব্যক্তিৰ যি এই ব্যক্তিসত্তা বা ব্যক্তি সক্ৰিয়তা বা ব্যক্তিত্বক প্ৰভাৱিত কৰিছিল আৰু ব্যক্তিয়ে নিজকে প্ৰকাশ কৰিবলৈ নিজে বিচৰা ধৰণেৰে সুবিধা পোৱা নাছিল। কিন্তু ইয়াৰ পৰৱৰ্তী সময়ত যেতিয়া প্ৰত্যেক বিশ্বৰ দেশসমূহতে গণতন্ত্ৰৰ প্ৰতি এটা মানুহৰ উৎসাহ বাঢ়িল বা গণতন্ত্ৰৰ প্ৰতি বিশ্বাস আহিল, গণতন্ত্ৰ এক জীৱন ধাৰণৰ মানদণ্ড বা জীৱন ধাৰণৰ এক পদ্ধতি হিচাপে আমি পালোঁ, তেতিয়া মানুহে এক মুক্ত চিন্তা বা মুক্ত পৰিৱেশত থকাৰ এটা নতুন অভিজ্ঞতা লাভ কৰিলে। আৰু এনেধৰণৰ এটা পৰিৱেশতেই এই অস্তিত্ববাদৰ দৰে দৰ্শনে দুৰাঙি উঠিছে। সেয়ে অস্তিত্ববাদে এই কথাটো বিশ্বাস কৰে যে প্ৰত্যেকজন ব্যক্তিয়েই ইউনিক, অৰ্থাৎ একক, এজন ব্যক্তিৰ লগত অন্য এজন ব্যক্তিৰ তুলনা নহয়। গতিকে ব্যক্তিৰ এই যিটো ইউনিকনেছ, অৰ্থাৎ এককতা বা এই যিটো ইউনিক যিটো নেচাৰ, এই নেচাৰটো যাতে বিকাশ হয় সেইটো শিক্ষাৰ প্ৰথম লক্ষ্য হ'ব লাগে বুলি কৈছে। এতিয়া এই ইউনিকনেছ যিটোৰ কথা কৈছে, যাক ডেভেলপ কৰাৰ কথা কৈছে বা বিকাশ কৰাৰ কথা কৈছে, সেইটোৱে এইটোৱে বুজাইছে যে প্ৰত্যেক ব্যক্তিসত্তাৰে বা প্ৰত্যেক ব্যক্তিত্বৰে কিছুমান নিৰ্দিষ্ট বৈশিষ্ট্য আছে আৰু প্ৰতিজন ব্যক্তিৰ সেই বৈশিষ্ট্যসমূহ যাতে শিক্ষাৰ মাধ্যমেদি প্ৰকাশ হোৱাৰ পৰিৱেশ, প্ৰকাশ হোৱাৰ সুযোগ পায়, সেই কথাটোৰ ওপৰত গুৰুত্ব দিছে। আনহাতে আন এটা খুব গুৰুত্বপূৰ্ণ কথা অস্তিত্ববাদীসকলে কৈছে যে মানুহ জন্মগতভাৱে স্বাধীন, গতিকে মানুহৰ এই স্বাধীনতা অসীম। অসীম এইটো ক্ষেত্ৰতেই কৈছে যে মানুহে কেনেকৈ চিন্তা কৰিব, কেনেকৈ জীৱন ধাৰণ কৰিব, মানুহে কেনেকৈ নিজৰ জীৱনটোক সজাই তুলিব, মানুহে কোনটোক সত্য বুলি ক'ব, কোনটোক অসত্য বুলিও ক'ব, এই গোটেই কথাবোৰৰ মানুহৰ নিজস্ব এটা অসীম স্বাধীনতা বা অসীম সম্ভাৱনীয়তা থাকে। গতিকে শিক্ষাই ব্যক্তিৰ মনত সেই যিটো অসীম শক্তি বা অসীম স্বাধীনতা তেওঁৰ আছে অন্তৰ্নিহিত হৈ, সেই কথাটো যাতে তেওঁ বুজি পায় আৰু লগতে আৰু এটা কথা বুজি পায় যে যিহেতু পৃথিৱীত তেওঁ এজন ব্যক্তি বা অকল মানুহেই পৃথিৱীত বসবাস নকৰে, এই পৃথিৱীখনত বৈচিত্ৰপূৰ্ণতাৰে ভৰা আৰু ইয়াত আৰু বহু জীৱ জন্তু বা আৰু বহু ধৰণৰ মানুহ ইয়াতে আছে, গতিকে আমি এই সকলোৰে প্ৰতি এক দায়বদ্ধ জীৱন কেনেকৈ নিজৰ আমাৰ এই অসীম স্বাধীনতাৰ মাধ্যমেদি নিজকে আমি প্ৰস্ফুটিত কৰি কেনেকৈ সেই দায়বদ্ধতা প্ৰতিফলন কৰিব পাৰোঁ, সেই কথাটো তেওঁলোকে শিক্ষাৰ যোগেদি হ'ব লাগে বুলি কৈছে। আন এটা কথা হৈছে যে আমি পূৰ্বতেই কৈছো যে অস্তিত্ববাদীসকলে কোনো পূৰ্ব নিৰ্ধাৰিত মূল্যবোধ বা সত্য মানুহৰ ওপৰত চাপি দিয়াৰ কথাটো তেওঁলোকে বিশ্বাস নকৰে। তেওঁলোকে এইটো বিশ্বাস কৰে যে ব্যক্তিয়ে নিজেই নিজৰ মূল্যবোধ, নিজৰ সত্য বা নিজৰ জীৱন ধাৰণৰ ধৰণ কৰণ চিন্তা সকলো নিজেই সৃষ্টি কৰি ল'ব, তৈয়াৰ কৰি ল'ব, কাৰণ মানুহ হৈছে মেন ইজ এ মেকাৰ, হি হিমছেল্ফ ক্ৰিয়েট হিজ অ'ন ৱৰ্ল্ড। গতিকে অস্তিত্ববাদীসকলে এই কথাটোৰ ওপৰত গুৰুত্ব দিছে যে আমাৰ শিক্ষাৰ যোগেদি ব্যক্তিৰ মনত এই স্বাধীনতাৰ বা স্বতন্ত্ৰতাৰ স্বৰূপ উপলব্ধি কৰি এক যি মূল্যবোধ, এই মূল্যবোধৰ এক তেওঁ মানে সঠিকভাৱে মূল্যবোধৰ চিনাক্তকৰণ বা মূল্যবোধক সৃষ্টি কৰি বা মূল্যবোধক চিনাক্ত কৰি সেইখিনিক লৈ কেনেকৈ এক
সম্পূর্ণ সুস্থিৰ জীৱন যাপন কৰিব পাৰে এই কথাটোৰ ওপৰত অস্তিত্ববাদীসকলে গুৰুত্ব প্ৰদান কৰিছে। গতিকে আমি পূৰ্বতেই কৈছো যে মানুহ যিহেতু অস্তিত্ববাদৰ মতে অসীমভাৱে স্বাধীন আৰু দায়বদ্ধ, সেইকাৰণে ইয়াতে সেলফ ডাইৰেকশ্যন অৰ্থাৎ মানুহৰ নিজস্ব এটা শক্তি থকা দৰকাৰ, যি শক্তিৰ যোগেদি মানুহে নিজকে সঠিকভাৱে সুপৰিচালনা কৰিব পাৰে, অৰ্থাৎ স্বপৰিচালনা কৰিব পাৰে। কোনো ৰাষ্ট্ৰৰ দ্বাৰা, কোনো প্ৰতিষ্ঠিত নীতি নিয়মৰ দ্বাৰা বা কোনোবাই জাপি দিয়া আইন কানুনৰ দ্বাৰা নহয়, মানুহে নিজেই নিজৰ জ্ঞান, নিজেই নিজৰ বুদ্ধি, নিজেই নিজৰ চিন্তাৰে, নিজৰ অভিজ্ঞতাৰে মানুহে যাতে নিজকে নিজে সঠিকভাৱে পৰিচালনা কৰি এক দায়িত্বশীল নাগৰিক বা দায়িত্বশীল মানুহ হিচাপে পৃথিৱীত বাস কৰিব পাৰে, সেই কথাটো শিক্ষাৰ লক্ষ্য বুলি কৈছে। আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা অস্তিত্ববাদীসকলে কৈছে যে মাজিৰ মানুহৰ অস্তিত্বই হৈছে প্ৰধান কথা, প্ৰাইম, আৰু গোটেই পৃথিৱীৰ মূল কেন্দ্ৰবিন্দুটোৱেই হৈছে মানুহ বা ব্যক্তি বা ব্যক্তিসত্তা বা ব্যক্তিৰ এই সক্ৰিয়তা বা ব্যক্তিৰ স্বতন্ত্ৰতা। সেইকাৰণে ব্যক্তিৰ বা মানুহৰ জীৱনত সংজ্ঞাত্মক বা যৌক্তিক দিশতকৈ আৱেগিক আৰু সৌন্দৰ্যবোধৰ এই দিশটোহে মানুহৰ বেছি বিকাশ হ'ব লাগে বুলি অস্তিত্ববাদীসকলে কৈছে। সেইকাৰণে শিক্ষাৰ এটা লক্ষ্যই হ'ব লাগে যে শিক্ষাৰ্থীৰ মাজত মানৱীয় যিবোৰ গুণ অনুভূতি, এই কথাবোৰ যাতে বিকশিত হয়, মানুহৰ যদি মানুহৰ মাজত যাতে সৌন্দৰ্যবোধৰ বিকাশ হয়, যাৰ ফলত মানুহে মানুহৰ প্ৰতি থাকিব লগা মানৱীয় গুণসমূহ বা মানৱীয় যিখিনি ভাৱ ধাৰা বা চোৱাৰ ভংগী, সেইখিনি যাতে সঠিকভাৱে গঢ় লৈ উঠে। সেইকাৰণে সংজ্ঞাত্মক বা বিজ্ঞান বা প্ৰযুক্তি বা ঔদ্যোগিক শিক্ষাতকৈ তেওঁলোকে এই আৱেগিক বা সৌন্দৰ্যবোধৰ যিবোৰ শিক্ষা, যিবোৰে মানুহক মানৱীয় গুণসমূহ মানুহৰ বা ব্যক্তিৰ মনত সৃষ্টি কৰিব পাৰে, তাৰ ওপৰত গুৰুত্ব দিছে। আৰু সৰ্বোপৰি আন এটা শিক্ষাৰ লক্ষ্য হোৱা উচিত বুলি অস্তিত্ববাদীসকলে কৈছে, সেইটো হৈছে মানুহৰ ইন্ট্ৰস্পেক্টিভ পাৱাৰ, অৰ্থাৎ মানুহৰ অন্তৰ্দৃষ্টি বৃদ্ধিৰ বাবে শিক্ষাৰ এটা লক্ষ্য নিৰ্ধাৰণ কৰি দিছে। কাৰণ এই যেতিয়ালৈকে মানুহে নিজৰ অন্তৰ্দৃষ্টি ডেভেলপ কৰিব নোৱাৰে বা বিকশিত কৰিব নোৱাৰে, তেতিয়ালৈকে মানুহে নিজৰ সমাজখনক বা নিজৰ কাষৰ মানুহজনক বা এই পৃথিৱীত ঘটি থকা ঘটনাবোৰৰ সম্পৰ্কে এটা নিৰ্দিষ্ট নিজস্ব ধাৰণা গঢ় লৈ বা সৃষ্টি কৰিব নোৱাৰে। সেইকাৰণে এই যিটো অন্তৰ্নিহিত বা যিটো ইন্ট্ৰস্পেক্টিভ পাৱাৰ, এই পাৱাৰটো শিক্ষাৰ মাধ্যমেদি আমি বিকশিত কৰি তুলিব লাগে। আমি চাওঁ অস্তিত্ববাদীসকলে শিক্ষাৰ পাঠ্যক্ৰম কেনেকুৱা হোৱাটো বিচাৰিছে। স্বাভাৱিকতে যিহেতু ব্যক্তিসত্তাৰ বিকাশেই হৈছে অস্তিত্ববাদৰ মূল লক্ষ্য বা শিক্ষাৰ লক্ষ্য, সেইকাৰণে স্বাভাৱিকতে এই কাৰিকুলাম বা পাঠ্যক্ৰম কোনো পূৰ্ব নিৰ্ধাৰিত পাঠ্যক্ৰম হ'ব নালাগে। পাঠ্যক্ৰম হ'ব লাগে ব্যক্তিৰ প্ৰয়োজন আৰু দক্ষতা ভিত্তিক, আৰু এই পাঠ্যক্ৰমত স্বাভাৱিকতেই সমাজৰ সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক আৰু অন্যান্য সমস্যাবোৰে প্ৰাধান্য পাব লাগে, যাতে শিক্ষাৰ্থীয়ে এই পৃথিৱীৰ প্ৰতিজন মানুহৰ সমস্যা বুজি পায় বা মানৱীয় যিবোৰ দিশ সেইবোৰক বুজি পায়। আৰু এটা কথাত খুব জোৰ দিয়া হৈছে যে পাঠ্যক্ৰম এনেকুৱা হ'ব নালাগে যিটো পৰীক্ষা কেন্দ্ৰিক, অৰ্থাৎ পৰীক্ষাৰ বাবে, পৰীক্ষাত নম্বৰ পোৱাৰ বাবেই যাতে আমি বিষয় এটা অন্তৰ্ভুক্ত কৰিব নালাগে বা পাঠ্যক্ৰম দিব শিক্ষাৰ্থীক নালাগে। এই পাঠ্যক্ৰম হ'ব লাগে এনেকৈ বা প্ৰতিটো ছাবজেক্ট আমি যে অন্তৰ্ভুক্ত কৰিছো, প্ৰতিটো বিষয় যে আমি অন্তৰ্ভুক্ত কৰিছো পাঠ্যক্ৰমত, তাৰ যিটো মূল্যবোধ, কি কাৰণে আমি তাক অন্তৰ্ভুক্ত কৰিছো, তাৰ অন্তৰ্ভুক্তিৰ মাধ্যমেদি কেনেকৈ শিক্ষাৰ্থীৰ মাজত আৱেগিক বিকাশ সঠিকভাৱে হ'ব, মানৱীয় গুণসমূহ বিকাশ হ'ব, কেনেকৈ শিক্ষাৰ্থীজনে এজন দায়িত্বশীল মানৱীয় নাগৰিক হিচাপে ব্যৱহাৰ আচাৰ আচৰণ কৰিব পাৰিব, সেই কথাখিনিৰ ওপৰত পাঠ্যক্ৰমত জোৰ দিব লাগে। আৰু স্বাভাৱিকতে আমি পূৰ্বতেও কৈছো যে পাঠ্যক্ৰমত সদায় যিকোনো হিউমেনিষ্টিক ষ্টাডি অৰ্থাৎ মানৱীয় দিশৰ লগত যিবোৰ বিষয় জড়িত হৈ আছে, সেই বিষয়বোৰৰ ওপৰতহে বেছি গুৰুত্ব দিব লাগে বুলি অস্তিত্ববাদীসকলে মতপোষণ কৰিছে। এতিয়া অস্তিত্ববাদীসকলে মেথডছ অফ টিচিঙৰ ওপৰতো তেখেতসকলৰ মতামত দিছে। অস্তিত্ববাদীসকলে কৈছে যে শিক্ষাৰ পদ্ধতিটো সক্ৰেটিক মেথড হ'ব লাগে, অৰ্থাৎ য'ত শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত
এক খুব আন্তরিক সৌহার্দ্যপূর্ণ সম্পর্ক হয়, ইজনে সিজনের মাজত খুব নিকটভাবে আলোচনা হয়, আর যাতে কোনো একটা বিষয়বস্তু নিঃসংকোচে আলোচনার মাধ্যমে এটা সমাধানত উপনীত হব পারে। আর ইয়াতে কোৱা হৈছে যে এই পাঠদানত সদায় যেটো আমার ব্যক্তিগত যেটো আমার এটেনশন, অর্থাৎ প্রতিজন শিক্ষার্থীক আমি কি করিব লাগিব, ব্যক্তিগত এটেনশন দিব লাগিব, অর্থাৎ আমি তেওঁক গুরুত্ব দিব লাগিব ব্যক্তিগত, কারণ প্রতিটো ব্যক্তি সত্তাই বেলেগ বেলেগ, প্রতিটো প্রতিজন ব্যক্তিরই ব্যক্তিত্বর গুণবোর বেলেগ বেলেগ, শক্তি বেলেগ, দুর্বলতাও বেলেগ, গতি প্রতিজন ব্যক্তিক আমি ব্যক্তিগত যোগাযোগের মাধ্যমে দি ব্যক্তিগত এটেনশনের মাধ্যমে দি আমি শিক্ষা প্রদান করব লাগিব। সেইভাবে বিদ্যালয় শিক্ষাতকৈ অস্তিত্ববাদী সকলে হোম এডুকেশন বা ঘরুয়া শিক্ষার উপর গুরুত্ব দিছে, কারণ বিদ্যালয় শিক্ষা সাধারণত সামূহিক রূপত শিক্ষার্থীক শিক্ষকে পাঠদান করে, কিন্তু ইয়াত তার বিপরীতে কৈছে যে গ্রুপত নয়, শিক্ষার্থী সকলের এজন শিক্ষার্থীর শিক্ষকের একটা নিকট সম্পর্ক হব লাগে, আর সেই সম্পর্কের মাধ্যমে খুব সুন্দরভাবে আন্তরিকতার ইজনে সিজনের একটা আন্তঃক্রিয়া করে যিকোনো বিষয় শিকিব লাগে। আর এই শিকিবলে যাওতে ব্যক্তির প্রত্যেকজনের থাকা ব্যক্তিগত বৈশিষ্ট্য গুরুত্ব দিব লাগে, আর ব্যক্তিগত যোগাযোগের উপর গুরুত্ব দিব লাগে। আর মেথডসক টিচিংত আরো একটা গুরুত্বপূর্ণ কথা অস্তিত্ববাদী সকলে কৈছে যে কেতিয়াও শিক্ষার্থীর উপর কোনো কথা বা কোনো কাম চাপি দিব নালাগে, যেতিয়ালৈকে শিক্ষার্থীয়ে কামটোর প্রতি আগ্রহ বা নিজের প্রয়োজনীয়তা বা রুচি নেদেখুয়াই শিক্ষকে নিজাববীয়াকে কেতিয়াও জাপি দিব নালাগে। আর সর্বোচ্চ কথা হল যে শিক্ষার্থীক আমি এনে ধরনের এনেকুৱা শিক্ষা পদ্ধতিতে পড়াব লাগে যত তেওঁলোকৰ যিটো সৃষ্টিশীল ক্ষমতা, এই সৃষ্টিশীল ক্ষমতাটো যাতে বৃদ্ধি হয়, কারণ অস্তিত্ববাদত কোৱা হৈছে মেন ইজ দ্য মেকার, মেন ইজ দ্য মেকার অফ হিজ ওন কালচার, মেন ইজ দ্য মেকার অফ হিজ ওন ওয়ে অফ লিভিং, গতিকে ব্যক্তি যেতিয়ালৈকে সৃষ্টিশীল এই ক্ষমতা সমূহ বিকাশ নহয় তেতিয়ালৈকে কিন্তু মানুষ কেতিয়াও নিজে মেকার হব নোৱাৰে বা নিজৰ সংস্কৃতিৰ সৃষ্টিকর্তা হব নোৱাৰে, নিজৰ ভৱিষ্যত সৃষ্টিকর্তা হব নোৱাৰে। সেইভাবে শিক্ষার পদ্ধতিত গুরুত্ব দিব লাগে যাতে শিক্ষার্থীর অন্তর্নিহিত যিবোৰ শক্তি বা যিবোৰ ৰুচি বা আগ্ৰহ এই কথাবোৰক প্ৰতিফলিত কৰি তেওঁলোকক সৃষ্টিশীল প্ৰতিভাসমূহ বিকশিত কৰিব লাগে, যাতে তেওঁলোকে নিজকে এক এজন দায়িত্বশীল এজন সক্ষম ব্যক্তি হিচাপে গঢ় দি তুলিব পাৰে। স্বাভাৱিকতে এজন শিক্ষকৰ ভূমিকা ইয়াতে আমি অস্তিত্ববাদত পূৰ্বৰ আলোচনাৰ পৰাই বুজি পাইছো যে তেখেতৰ ভূমিকাটো অত্যন্ত গুরুত্বপূর্ণ, কারণ এক আন্তরিক সম্পর্কক তেখেতে প্রতিনিধিত্ব করিব লাগে, তেখেতে শিক্ষার্থীর ব্যক্তিগত বৈশিষ্ট্য সমূহ সন্মান করিব লাগে, তেখেতে শিক্ষার্থীকে ব্যক্তিগত মনোযোগ দি তেওঁক সঠিক রাস্তাত সঠিক মার্গ প্রদর্শন করিব লাগে। আর সকলকে ডাঙর কথা হয়েছে যে শিক্ষক এজনের মূল দায়িত্ব হয়েছে শিক্ষার্থীক পারপাস অফ এক্সিস্টেন্স, অর্থাৎ আমি পৃথিবীত আমার মানুষের মানুষ হিসাবে বা ব্যক্তি হিসাবে আমার অস্তিত্বর যেটা উদ্দেশ্য সেই উদ্দেশ্যটো বুঝি পাত যে আমি কিয় জিয়াই আছো, কারণ পারপাস যদি আমার কোনো উদ্দেশ্যবিহীন একটা জীবন হয় তেনেহলে সেটা একটা নিরর্থক জীবন, গতিকে একটা উদ্দেশ্যপূর্ণ জীবন বা উদ্দেশ্যপূর্ণ আমার অস্তিত্ব শিক্ষার্থীক বুঝি পার ক্ষেত্রে শিক্ষকে ভূমিকা পালন করিব লাগে, তার বাবে সঠিক মূল্যবোধ চিনাক্তকরণত শিক্ষার্থীক তেওঁ সহায় করিব লাগে, আর প্রতিজন শিক্ষার্থীকে একো একোজন স্বাধীন স্বতন্ত্র ব্যক্তি হিসাবে শিক্ষকে গণ্য করিব লাগে, আর কোনো কথা কারণতে শিক্ষকে শিক্ষার্থীর উপর কোনো বিষয় বা কোনো মতবাদ বা কোনো ধারণা বা কোনো কাম চাপি দিব নালাগে, শিক্ষার্থীয়ে যাতে নিজস্ব নিজেই এক ব্যক্তিসত্তা হিসাবে নিজের রুচি নিজের পছন্দ নিজের আগ্রহ নিজের শক্তি অনুসরি যাতে নিজেই স্বতন্ত্রভাবে কাম করে যাব পারে, তার কারণে শিক্ষকজনে পরিবেশ রচনা করে শিক্ষার্থীক সহায় করব লাগে। তার উপরেও স্বাভাবিকতে অস্তিত্ববাদে মানবতাবাদের কথা কৈছে, গতিকে এই মানবতাবাদ সম্পর্কিত হয়ে আছে শিক্ষার্থীর ইমোশনাল লাইফ অর্থাৎ আবেগিক জীবনের লগত, গতিকে শিক্ষক এজনে শিক্ষার্থীর আবেগিক জীবনটো যাতে সুস্থভাবে পরিচালিত হয় সুস্থভাবে গঢ় লৈ উঠে তার বাবে সদায় চকু রাখিব লাগে।
এতিয়া যিকোনো দৰ্শনৰে যিদৰে কিছুমান ভাল কথা আছে, ঠিক তেনেদৰে সমালোচনাও হয়। গতিকে এই গুণ আৰু সমালোচনা দুয়োটাৰ মাজতেই আমি এটা দৰ্শনক চিনি পাওঁ। স্বাভাৱিকতেই আদৰ্শ অস্তিত্ববাদ হৈছে এটা নতুন দৰ্শন। এই 20 শতিকাৰ মধ্যভাগত এই দৰ্শনে ভুমুকি মাৰিছে। গতিকে এই দৰ্শনত আৰু বহুত দূৰ বাট চাবলৈ বাকী আছে। গতিকে এই দৰ্শনে কোৱা বহুখিনি মৌলিক নীতিৰ কথা আজিও সম্পূৰ্ণৰূপে আমাৰ সন্মুখত পৰিষ্কাৰ ৰূপে ধৰা দিয়া নাই। গতিকে ইয়াৰ ওপৰত আৰু চৰ্চাৰ প্ৰয়োজন আছে। গতিকে অস্তিত্ববাদে যিবোৰ টাৰ্ম ইউজ কৰিছে, যিবোৰ শব্দ বা যিবোৰ অৰ্থ বা যিবোৰ ধাৰণা আমাৰ সন্মুখত দাঙি ধৰিছে, সেইবোৰৰ ওপৰত নিশ্চয় আৰু চৰ্চা কৰিব লাগিব। তাৰ উপৰিও এই অস্তিত্ববাদত যিহেতু কৈছে যে প্ৰত্যেকজন শিক্ষাৰ্থীকে এজন এজন ব্যক্তি হিচাপে গণ্য কৰিব লাগে আৰু তেওঁলোকক সেইমতে ব্যক্তিগত মনোযোগ দি পেলাই তেওঁলোকৰ বিকাশৰ ক্ষেত্ৰত কাৰ্য ব্যৱস্থা ল'ব লাগে। যিটো এটা ব্যক্তিগত বা আমাৰ যিটো কাৰ্যকৰী ক্ষেত্ৰত যথেষ্ট কঠিন কাম। আৰু যিহেতু বৰ্তমান গোটেই পৃথিৱীখন গোলকীকৰণৰ ফলত বা উদ্যোগীকৰণৰ ফলত, নগৰীকৰণৰ ফলত এনে এটা পৰিৱেশ সৃষ্টি হৈছে য'ত আমি আজি অস্তিত্ববাদক সম্পূৰ্ণৰূপে প্ৰয়োগ কৰিবলৈ যথেষ্ট অসুবিধা আছে। তথাপিতো অস্তিত্ববাদে যথেষ্টখিনি নতুন নতুন কথা, অত্যন্ত গুৰুত্বপূৰ্ণ কথা, যিটোৱে ব্যক্তিসত্তাৰ কথা কৈছে, ব্যক্তিৰ স্বাধীনতাৰ কথা কৈছে, ব্যক্তিৰ সৃষ্টিশীলতাৰ কথা কৈছে, ব্যক্তিৰ দক্ষতাৰ কথা কৈছে। গতিকে স্বাভাৱিকতে অস্তিত্ববাদে শিক্ষাৰ আমাৰ লক্ষ্য নিৰ্ধাৰণৰ ক্ষেত্ৰত, পাঠ্যক্ৰম নিৰ্ধাৰণৰ ক্ষেত্ৰত, মেথডছ অফ টিচিঙৰ ক্ষেত্ৰত বা শিক্ষকৰ ভূমিকাৰ ক্ষেত্ৰত নিশ্চয় যথেষ্টখিনি আমাক নতুন চিন্তাৰ খোৰাক বা নতুন আমাক এক ৰাস্তা বা পথ দেখাইছে। গতিকে আজি ভিডিঅ' পাঠটো আমি ইমানতে সামৰিছো। আপোনালোকে এই পাঠটি নিশ্চয় চাই উপকৃত হৈছে আৰু আপোনালোকে ইয়াৰ পিছত আমাৰ যিবোৰ মাল্টিপল চইচ কুৱেশ্যন আছে সেইখিনি আপোনালোকে চেষ্টা কৰক। আপোনালোকে পাঠটো আপোনালোকৰ এছএলএমত পঢ়িবলৈ চেষ্টা কৰক আৰু যদি বুজি নাপায় নিশ্চয় আপোনাৰ চেট বক্সত বা ইমেইল যোগে আমাক আপোনাৰ সমস্যাটোৰ কথা কওক, আমি তাৰ নিশ্চয় সমাধান কৰিম।